মই আসলে একদিন বহু প্রশ্নের সম্মুখীন হয়েছো, তার ভিতরে একটা মুখ্য প্রশ্ন হয়েছে যে কেনেকে মোটিভেটেড হয়ে থাকিব পারি, এজন মানুহ কেনেকে মোটি সেলফ মোটিভেটেড কেনেকে হয়ে থাকিব পারে। সাংপু বলিছিল তোমাক খলাব মার গইনা লয়া তরিলা, সিয়াং বলিবহে পালো কেহি বিন্যাস হৈ বিয়পিলা। বহুত বহুত ধন্যবাদ জানাইছো আজি ইয়াত উপস্থিত বিশিষ্ট অতিথিৰ লগতে সৰু অসম ছাত্র সন্থার সমূহ কার্যকর্তাকে। যথেষ্টখিনি আসলে অসমৰ এখন উল্লেখযোগ্য মঞ্চত উপস্থিত থাকি কেনেকুৱা অনুভৱ হৈছে সেইটো বুজোৱাটো যথেষ্ট কষ্টকৰ হয়। কিন্তু এটা কথাই কওঁ, এইকেইদিনত ৰিজাল্ট দিবৰ দিনাৰ পৰা আমাৰ যিদিনা ফলাফল ঘোষণা কৰা হ'ল সিদিনাৰ পৰা আজি পৰ্যন্ত এইটোৱে অনুভৱ কৰিছোঁ যে চাৰ্টিফিকেট বা এখন সভাতকৈ এখন অভিনন্দন অনুষ্ঠানতকৈ এই যে সান্নিধ্য, সেই সান্নিধ্যটো বহুত বেছি ডাঙৰ বস্তু যিটো আমি লাভ কৰিছোঁ আৰু অনাগত দিনতো এই ভাল ভাল লোকসকলৰ সান্নিধ্য লাভ কৰি নিজকে আগুৱাই লৈ যাম বুলি মন ৰাখিছোঁ। এতিয়া মই গ্ৰেজুৱেশ্যন কৰিম, গ্ৰেজুৱেশ্যন মোৰ মেজৰ ছাবজেক্ট হ'ব পলিটিকেল ছায়েন্স আৰু মই এণ্ট্ৰেঞ্চৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছোঁ কমন ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চ টেষ্টৰ কাৰণে, তাতে মোৰ দিল্লী ইউনিভাৰ্চিটি প্ৰিফাৰেঞ্চত আছে। আচলতে এইকেইদিন যিকেইটা অনুষ্ঠানত গৈছোঁ তাত হয়তো টক শ্ব' হৈছে, নহ'লে ধৃতিৰাজৰ লগতো আছিলোঁ, সিও গান গাইছিলে, ময়ো তাক অংশগ্ৰহণ কৰিছিলোঁ। মায়ে কৈ আছিলে মই কবিতা লিখি ভাল পাওঁ, ক্লাছ ফাইভমানৰ পৰা হয়তো কিবাকিবি লিখা আৰম্ভ কৰিছিলোঁ। মায়ে কৈ আছিলে, মাৰ বহুত খং উঠিছিলে যে তই ক'তো কবিতা আবৃত্তি নকৰ, নিজে কবিতাবিলাক লিখি থাক। তো আজি মই ইয়াতে বহি থাকোঁতে মায়ে পাঁচবাৰমান ফোন কৰিছে তই কিন্তু কবিতা আবৃত্তি কৰিহে ঘূৰি আহিবি, নিজে লিখা এটা সৰস্বত কবিতা আদি আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম কি বুলিলে ভাল পাবা, চাংপু বুলিছিলোঁ তোমাক খলাব মাৰ গইনা লৈ আঁতৰিলা, চিয়াং বুলিবহে পালোঁ কেশি বিন্যাস হৈ বিয়পিলা, দিহং বোলাৰ খঙতেই চাগে লোহিত দেশ সপিলা, কুলনন্দন বুলি তুমি উপত্যকাৰ ৰমণী হৰিলা, ৰৰ মাত্ৰ পৰিৱৰ্তনত লিংগই চোন তেজিলা, অনিৰুদ্ধ শ্বাস তোমাৰ কেতিয়া কেনো সময় দিবা, ব্ৰহ্মপুত্ৰ তেগতো অশান্ত তুমি কি বুলিলে ভাল পাবা। বহুত বহুত ধন্যবাদ। আৰু মই আচলতে এইকেইদিন বহু প্ৰশ্নৰ সন্মুখীন হৈছোঁ, তাৰ ভিতৰত এটা মুখ্য প্ৰশ্ন হৈছে যে কেনেকে মটিভেটেড হৈ থাকিব পাৰি, এজন মানুহ কেনেকে মটি ছেল্ফ মটিভেটেড কেনেকে হৈ থাকিব পাৰে। মই কওঁ যে ইয়াৰ ক্ষেত্ৰত মোৰ মতামত এনেকুৱা হ'ব যে যিখন ৰাজ্য ব্ৰহ্মপুত্ৰ আৰু বৰাকৰ দৰে নৈয়ে জীপাল কৰি ৰাখিছে, যিখন ৰাজ্যত উপত্যকা পাহাৰ আৰু ভৈয়ামৰ ৰাইজে একেলগে সন্মিলিত শক্তিৰে বাস কৰিছে, যিখন ৰাজ্যত কুলধৰ শইকীয়া ছাৰ আৰু চুতীয়া মেমৰ দৰে ব্যক্তিয়ে বাস কৰিছে, যিখন ৰাজ্যৰ কাৰণে আজি কাম কৰি আছে, সেইখন ৰাজ্যৰ যিখন ৰাজ্যক মোগলে 17 বাৰ আক্ৰমণ কৰি পৰাস্ত কৰিব পৰা নাছিল, সেইখন ৰাজ্যৰ অসমীয়া হৈ মই কিয় স্বাভিমান ত্যাগ কৰিম, সেইখন ৰাজ্যৰ অসমীয়া হৈ কিয় মই নিজৰ সাহসক বলিদান দিম, সেইখন ৰাজ্যৰ অসমীয়া হৈ কিয় মই ক'ৰবালৈ গুচি যাই নিজক নকম যে মই অসমীয়া, কিয় মই পিছহুঁহুকি থাকিম, সদায় আগুৱাই যাম, আপোনালোকে আশীৰ্বাদ কৰিব। বহুত বহুত ধন্যবাদ, জয় অসম। ধন্যবাদ, ধন্যবাদ।